Namaskar Moritusmita. Jodio Narendra Modi Netritathin Sarkar Khane Global Hunger Index or Falafolok, Obigyanik Bully Osikar Korise, Kitu Ami, Bharat Borkhor Bortoman or Hotahajanok Bastobotak, Upekha Koribo, Nuaru. Khaidya Nirapotta Hinota, Bharotor Babe, Etia Ek, Uddekjonok Homosya Hoi Porise. Dehibahir Khaidya Nirapotta Hinotai, Srishtikora Kisuman Govir Uddek or Prohongore, Ajir the CrossCurrent Explain. প্রতি নিহা পৃথিবীর 7জন লোকৰ ভিতৰত এজন লোক অনাহাৰে হবলৈ যায় যেহেতু কোভিড-19 মহামাৰীয়ে দৰিদ্ৰতা আৰু ভোকৰ সংকট বৃদ্ধি কৰিছে সেই ভাৰতৰ পৰিস্থিতি বিশেষভাৱে ভয়ংকৰ মুখলৈ গতি কৰিছে যোৱা সপ্তাহত মুকলি কৰা গ্লোবেল হাংগাৰ ইনডেক্সত ভাৰতে এই বছৰত 94 পৰা 7টা স্থান পিছুৱাই গৈ 101 নম্বৰ স্থানলৈ গতি কৰিছে 27.5 নম্বৰৰ হৈতে ভাৰতত ভোকৰ স্তৰ গুৰুত্ব Global Hunger Index এ এই মাপকাঠি গণনা করার বাবে সারিটা মুখ্য মাপকাঠি ব্যবহার করেছে এবৰ হৈছে অপুষ্টি শিশু অপচয় শিশুৰ স্তনপান আৰু শিশুৰ মৃত্যুৰ হাৰ বিগত বছৰবোৰত ভাৰতত এই সূচকবোৰৰ মাপকাঠি একেবাৰে নিম্ন পৃথিৱীৰ 116 খন দেশৰ ভিতৰত শিশু অপচয়ৰ ক্ষেত্ৰত ভাৰত সৰ্বাধিক স্থানত আছে যি 5 বছৰৰ তলৰ শিশুৰ মাজত তীব্ৰ পুষ্টিহীনতা প্ৰতিফলিত হয় প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে শিশুৰ অপচয় 2010 ৰ পৰা 2014 চনত 15.1 শতাংশৰ 2016 ৰ পৰা 2020 চনত 17.3 শতাংশলৈ বৃদ্ধি হৈছে ভাৰতৰ স্থিতি এতিয়া ইয়াৰ সুবুৰিয়া দেশ পাকিস্তান বাংলাদেশ আৰু নেপালৰ পিছত আছে ভাৰতৰ 94 পৰা 101 নম্বৰ স্থানলৈ অৱনমিত হোৱাৰ বিপৰীতে পাকিস্তানৰ স্থান 92 বাংলাদেশৰ স্থান 76 আৰু নেপালৰ স্থান 76 নম্বৰত আছে 2016 চনত গ্লোবেল হাংগাৰ ইনডেক্সত পাকিস্তান একমাত্ৰ সুবুৰিয়া দেশ আছিল যাৰ তুলনাত ভাৰত আগবাঢ়ি আছিল কিন্তু এতিয়া পাকিস্তানে ভাৰততকৈ 9টা স্থান ওপৰলৈ গতি কৰিলে সুবুৰিয়া আটাইকেইখন ৰাষ্ট্ৰতকৈ ভাৰতৰ স্থান অৱনমিত হোৱাটোৱে আচলতে কি সূচায় খাদ্য নিৰাপত্তাহীনতাৰ বৰ্ধিত স্তৰে ভাৰতত শিশুৰ স্বাস্থ্যৰ ফলাফলৰ ওপৰত ক্ষতিকাৰক দীৰ্ঘম্যাদী প্ৰভাৱ পেলায় অপুষ্টিগ্ৰস্ত মাতৃসকলে অৱৰুদ্ধ বা কম ওজনৰ সন্তান জন্ম দিয়াৰ সম্ভাৱনা অধিক কেৱল এয়াই নহয় জীৱনৰ প্ৰথম 1000 দিনত পৰ্যাপ্ত পুষ্টি শিশুৰ স্বাস্থ্যৰ বাবে তেওঁলোকৰ সমগ্ৰ জীৱনকাল নিৰ্ধাৰণ কৰাৰ বাবে এক গুৰুত্বপূৰ্ণ সময় সেয়েহে যেতিয়া পৰ্যাপ্ত আহাৰৰ অভাৱ পূৰণ কৰা নহয় তেতিয়া ই আটাইতকৈ দুৰ্বল লোকৰ পুষ্টিৰ ওপৰত অসামঞ্জস্যপূৰ্ণ তাৎক্ষণিক প্ৰভাৱ পেলায় যদিও যোৱা 20 বছৰত ভাৰতত খাদ্য শস্য উৎপাদন 198 নিযুত টনৰ পৰা 269 নিযুত টনলৈ বৃদ্ধি হৈছে কিন্তু আদৰ্শগতভাৱে ইয়াক নিশ্চিত কৰা নহল যে কোনো লোক যাতে খাদ্যহীনতাত ভুগিব লগা নহয় খাদ্য অধিকাৰৰ পৰা যাতে কোনো লোক বাদ নপৰে তদুপৰি 2013 চনৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ উদ্দেশ্য হৈছে দেশৰ 2/3 লোকক ৰাজসাহায্যযুক্ত হাৰত খাদ্য আৰু পুষ্টি সুৰক্ষা প্ৰদান কৰা ইয়াৰ লক্ষ্যযুক্ত ৰাজহুৱা বিতৰণ প্ৰণালীৰ অধীনত গ্ৰাম্য জনসংখ্যাৰ 75% আৰু নগৰীয় জনসংখ্যাৰ 50% সামৰি লয় কিন্তু তাৰ পিছতো ভাৰতে এতিয়াও কিয় ভোকৰ সৈতে যুঁজিবলৈ সংগ্ৰাম কৰি আছে এইটো এই মুহূৰ্তৰ সবাতোতকৈ ডাঙৰ প্ৰশ্ন চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট